বিবিধ বিচিত্রা আর শ্রী শ্রী মথুরাদাস বুঢ়াহাট আর অনন্য সত্রিয়া শিল্পী নরহরি বুঢ়াভকতর উপর দুখন অতি গুরুত্বপূর্ণ গ্রন্থ। শঙ্করদেব মাধবদেবৰ পিছতেই বহুতেই নাজানে মথুৰদাস বুঢ়াহাটা, যে সেইজন মথুৰদাস বুঢ়াহাটাই বৃন্দাবনী বস্ত্ৰৰ কাৰিকৰ, তেওঁই বৈছিল। তেতিয়া তেওঁ গোপাল তাঁতী, তেওঁ তেতিয়া গোপাল তাঁতী গমে, তেতিয়া শংকৰদেৱেও তেতিয়া শিষ্য হিচাপে তেওঁক পোৱা নাছিল, তেওঁক তাঁতী হিচাপেহে লৈছিলে। আৰু তেওঁৰ নেতৃত্বতে বৃন্দাবনী বস্ত্ৰখন আপোনাৰ বৰপেটাত আমাৰ সত্ৰৰ ওচৰত যিটো তাঁতীকুচি বুলি কয়, সেই তাঁতীকুচি নৰহৰি বুঢ়া ভকত নৰভোৰতাল নৃত্যৰ স্ৰষ্টা। গ্ৰন্থই আমাক আমাৰ সমাজৰ চৌপাশৰ বিভিন্ন বিষয় অৱগত হ'বলৈ আমাক সুযোগ প্ৰদান কৰে, আৰু সেইবিলাক কিতাপে আমাক সেই সুযোগ গ্ৰহণৰ ক্ষেত্ৰত, সেই সুযোগ লাভৰ ক্ষেত্ৰত আগবঢ়াই দিয়ে, য'ত মৌলিকতা থাকে, য'ত সেই সমাজে সুস্থতাৰ দিশত আগবাঢ়িব পৰাৰ উপায়বোৰ লিপিবদ্ধ থাকে। নমস্কাৰ জনাইছোঁ, ডেমক্ৰেচি লাইভলৈ স্বাগতম জনাইছোঁ। আমাৰ এই গ্ৰন্থ বিষয়ক বিশেষ সাক্ষাৎকাৰত মোৰ সহযোগী ৰাজকমল শৰ্মাৰ সৈতে মৰম কুমাৰে এক বিষয়ক বিষয় যে উত্থাপন কৰিম, সেয়া হ'ল ৰমেন দাস। ৰমেন দাস নিজেই এক বিষয়, আপোনাক দাদা স্বাগতম জনাইছোঁ। নমস্কাৰ, ময়ো আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনাৰ আন দুটা সন্তানৰ জন্ম হ'ল ছপা মাধ্যমত দুখন কিতাপৰ, আৰু আমি যদি লক্ষ্য কৰোঁ আপোনাৰ কিতাপৰ তালিকাবিলাক, আপোনাৰ কিতাপৰ তালিকাখন আন বহুততকৈ পৃথক, যিবিলাক কিতাপে আমাক সমাজখনক এটা গৱেষণাৰ দৃষ্টিৰে, মৌলিকতাৰ দৃষ্টিৰে চাবলৈ উৎসাহিত কৰে, সেইজনৰ কিতাপ আপুনি ৰচনা কৰি আছে, শংকৰদেৱক লৈ লিখিছে, হলিগীতক লৈ লিখিছে, আৰু আজি আমি মোৰ সহযোগী ৰাজকমল শৰ্মাই দেখুৱাব বিবিধ বিচিত্ৰা আৰু শ্ৰী শ্ৰী মথুৰদাস বুঢ়াহাট আৰু অনন্য সত্ৰীয়া শিল্পী নৰহৰি বুঢ়াভকতৰ ওপৰত দুখন অতি গুৰুত্বপূৰ্ণ গ্ৰন্থ, আৰু অসমৰ সমাজ জীৱনৰ দুগৰাকী বিখ্যাত ব্যক্তিয়ে উন্মোচন কৰিছে, থানেশ্বৰ মালাকৰ ডাঙৰীয়া আৰু ডক্টৰ ভূপেন ৰায় চৌধুৰী ডাঙৰীয়া। এই কিতাপ দুখনৰ লিখাৰ অন্তৰ আপুনি নিশ্চিতভাৱে এটা বিশেষ শান্তি লাভ কৰিছে। নিশ্চয়, মানে বিবিধ বিচিত্ৰা যিখন গ্ৰন্থ, সেই গ্ৰন্থখনত অসমৰ বিভিন্ন বিষয়, মহাপুৰুষ শংকৰদেৱ মাধৱদেৱ বা শিল্পীসকলৰ বিষয়, বা অসমৰ বিভিন্ন সমস্যাৰ বিষয়, বিহুৰ বিষয় বা অন্যান্য সকলো সাংস্কৃতিক দিশৰ লগতে কিছুমান ব্যক্তিয়ে যি মানৱ সেৱা কৰি গৈছিলে, অসমীয়া জাতিলৈ ত্যাগ বঢ়াইছে, তেওঁলোকৰ সোঁৱৰণত লিখিছোঁ, বিভিন্ন গ্ৰন্থৰ সমালোচনা কৰিছোঁ, কেতিয়াবা যদি ৰবীন্দ্ৰ ভৱনত কিবা অনুষ্ঠান উপভোগ কৰিছোঁ, সেই অনুষ্ঠানটোৰ ভিতৰত সেইটো কি মেছেজ, এনেধৰণে বিভিন্ন বিষয়ক লেখনি ইয়াত সন্নিৱিষ্ট কৰিছিলোঁ। গতি পেপাৰত, দৈনিক বাতৰি কাকত কেইবাখনতো ওলাইছে, সাপ্তাহিকতো ওলাইছে। মই ভাবিলোঁ যে গোটেই লেখনিখিনি যদি একত্ৰিত কৰি ৰখা হয়, তেতিয়াহ'লে নিশ্চয় কেতিয়াবা কামত আহিব বা পুৰোহিত সমাজৰ উপকাৰ হ'ব। আৰু সেইটো আশা লৈয়েই মোৰ পত্নীয়েও ক'লে যে ঠিক আছে, এইখন আমি কিতাপ আকাৰে প্ৰকাশ কৰোঁ। গতিকে মোৰ পত্নীয়ে প্ৰকাশিকাৰ দায়িত্ব লৈ এই কিতাপখন ৰাইজৰ মাজত মেলি দিয়া হৈছে, আৰু ইয়াত বিভিন্ন ৰস পাব। মই আশা কৰোঁ যে গ্ৰন্থখনত এটা তথ্যমূলক কিছুমান যিবিলাক প্ৰবন্ধ পাতি লিখা হৈছে, সেইখিনি নিশ্চয় আমাক সমাজ, পঢ়ুৱৈ সমাজক উপকৃত কৰিব পাৰিব। গ্ৰন্থখনৰ উন্মোচক থানেশ্বৰ মালাকৰ বা আন এগৰাকী অতিথি মন্তু শইকীয়া, ভূপেন ৰায় চৌধুৰী, গণেশগুৰি সাহিত্য সভাৰ সভাপতি ডক্টৰ যতীন ডেকা, সম্পাদক প্ৰদীপ কুমাৰ বৰ্মনক সাক্ষাৎকাৰ গ্ৰহণ কৰিছিলোঁ, আৰু তেওঁলোকে একে আশাৰে আপোনাৰ এই দুখন কিতাপে এক বিশেষ কষ্টৰ ফচল বুলি উল্লেখ কৰিছে, আৰু প্ৰত্যেক পাঠকে বিশেষ মনোযোগেৰে পঢ়িলে সমাজখনে যিটো সুস্থতাৰ কথা কোৱা হয় পাব বুলি আশা কৰিছে। এই উচ্চ পৰ্যায়ৰ এই ব্যক্তিসকলৰ এই মন্তব্য নিশ্চিতভাৱে আপোনাৰ আজি কষ্ট সাৰ্থক কৰিব। নিশ্চয় নিশ্চয়, মই যথেষ্ট প্ৰেৰণা পাইছোঁ তেওঁলোকে ইমান সুন্দৰকৈ কিতাপকেইখনৰ ভিতৰৰ মূল তত্ত্বটো হৃদয়ংগম কৰি যিখিনি পাঠক সমাজক আজি সভাক অৱগত কৰিছে, মই নিজে সঁচাকৈ সুখ অনুভৱ কৰিছোঁ। আৰু যেন সঁচাকৈ মই এই গ্ৰন্থ দুখন লিখি আজি মই যেন স্বীকৃতি পাইছোঁ এটা ৰাজহুৱাভাৱে, সেইটো এটা কিতাপখন লিখি আছিলে যেতিয়া বাতৰি কাকতত প্ৰকাশ পোৱা বুলি কৈছিলে, সেই প্ৰকাশ পোৱাৰ সময়ত পাঠকৰ সঁহাৰি কেনেকুৱা পাইছিলে? তেতিয়া বহুতে ফোন কৰি ভাল লাগিছে কৈছে, আৰু তেনেকুৱা কিছুমান বস্তু জানিবৰ কাৰণে আৰু প্ৰশ্ন কৰে। আৰু বিশেষকৈ মথুৰদাস বুঢ়াহাট আৰু সত্ৰীয়া শিল্পী নৰহৰি বুঢ়া ভকতৰ ওপৰত যিখন লিখিছোঁ, সেইখনতো যথেষ্ট মই অধ্যয়ন কৰোঁ, কাৰণ মই দুয়োগৰাকীকে মইতো মথুৰদাস বুঢ়াহাটক পোৱা নাই। গতিকে কৰি পেলাই যে যিটো তেওঁলোকৰ ত্যাগ, সেই ত্যাগেদিকে সমাজখনক আমাক কি দিছে, এই বস্তুখিনি ধুনীয়াকৈ মথুৰদাস বুঢ়াহাটাৰ জীৱনজোৰা যেতিয়া শংকৰদেৱ মাধৱদেৱৰ পিছতেই বহুতেই নাজানে মথুৰদাস বুঢ়াহাটা, যে সেইজন মথুৰদাস বুঢ়াহাটাই বৃন্দাবনী বস্ত্ৰৰ কাৰিকৰ, তেওঁই বৈছিল। তেতিয়া তেওঁ গোপাল তাঁতী, তেওঁ তেতিয়া গোপাল তাঁতী গমে, তেতিয়া শংকৰদেৱেও তেতিয়া শিষ্য হিচাপে তেওঁক পোৱা নাছিল, তেওঁক তাঁতী হিচাপেহে লৈছিলে। আৰু তেওঁৰ নেতৃত্বতে বৃন্দাবনী বস্ত্ৰখন আপোনাৰ
বৰপেটাত আমাৰ সত্ৰৰ ওচৰত যিটো তাতিকুচি বুলি কয় সেই তাতিকুচিৰ আৰু মই এই কিতাপখনত তেওঁ য'ত বাস কৰিছিলে তাতে মই সোঁৱৰণ কৰিছিলে এটা তেওঁ স্মৃতি ৰক্ষা এটা হেৰি কৰিছে তাৰো ফটো দিছোঁ গতিকে এই মধুৰদাস বুঢ়াটাৰ বিষয় যথেষ্টখিনি মানে তথ্য ইয়াত আমি দিছোঁ গতিকে নিশ্চয় অন্ততঃ এনে এজন ত্যাগী পুৰুষ যিজনে বৃন্দাবনী বস্ত্ৰ বনাইছিলে তেওঁকতো বহুতে নাজানে আৰু প্ৰাসংগিকভাৱে এই কথাও ক'ম যি বৃন্দাবনী বস্ত্ৰ বিশ্বৰ ভিতৰতে সেই বৃহত্তম মিউজিয়াম লণ্ডনৰ মিউজিয়ামত তাত সংৰক্ষিত হৈ আছে গতিকে সেই বিষয় এটা চিন্তা কৰা সেই বিষয় এটা প্ৰস্তুত কৰা ব্যক্তিজন কেনেকুৱা ব্যক্তি হ'ব গতিকে মথুৰাদাস বুঢ়াটাক আমি সেই দৃষ্টিৰে আৰু অধিক চৰ্চাৰ প্ৰয়োজন আছে তাৰমানে মথুৰাদাস বুঢ়াটাৰ ওপৰত কিতাপ হৈছে কিন্তু মই ভাবিছোঁ যে কিছুমান ডাঙৰ ডাঙৰ কিতাপ হৈছে কিন্তু আজিকালি কাৰো সময় নাই ইমান ডাঙৰ কিতাপ পঢ়ো মই সেইকাৰণে কম সংখ্যকতে ঠিক তেনেকৈ নৰহৰি বুঢ়া ভকত ভোৰতাল নৃত্যৰ স্ৰষ্টা এই ভোৰতাল নৃত্যটো কেনেকুৱা আছিলে যে এতিয়াতো আমাৰ বহুতখিনি মানে নতুনত্ব আনিব গৈ পেলাই ঠিক তাৰ যিটো আধ্যাত্মিকতা তাৰ যিটো ৰস ভক্তি ৰস বা আনন্দ ৰস সেই বস্তুটো বহুতখিনি ব্যাঘাত হৈছে গতিকে মই এই কিতাপখনেৰে যে সেইগৰাকী সৃষ্টি কৰাকাৰীজনীয়ে কি দিব বিচাৰিছে ভোৰতাল নৃত্যটো কি দিছে আচলতে কি এই সকলোখিনি কথা ইয়াত বিভিন্ন ব্যক্তিয়ে বিভিন্ন গুণীজ্ঞানীসকলে মতামত দিছে সেই সকলো তথ্য মই সন্নিৱিষ্ট কৰোঁ যাতে আজিৰ প্ৰজন্মই শুদ্ধভাৱে ভোৰতাল নৃত্যটো নিশিকি লৈ প্ৰচাৰ প্ৰসাৰত আগবাঢ়িব নহ'লে অশুদ্ধভাৱে শিকিলে তেতিয়াহ'লে তাৰ অস্তিত্ব নাথাকিব নহয় গতিকে সেইটোৰ কাৰণে আচলতে এই দুখন কিতাপ মই প্ৰকাশ কৰাৰ কাৰণে আগভাগ লৈছিলোঁ যিহেতু সত্ৰীয়া নৃত্যৰ লগত বহু আমাৰ শিল্পী আছে আৰু বহুতে শিকি থাকে বহু বিতৰ্ক হয় বিভিন্ন সময়ত শুদ্ধ ৰূপত নিশিকা বুলি গতিকে এইখন কিতাপৰ জৰিয়তে নৰহৰি বুঢ়া ভকতৰ বা কিতাপখনৰ জৰিয়তে নিশ্চিতভাৱে সেই যিটো ভোৰতাল নৃত্যটো ভোৰতাল নৃত্যৰ গোটেই তাৎপৰ্যটো গোটেই ব্যাকৰণটো উপলব্ধি কৰিব পাৰিব আৰু সেইমতে শিকিব পাৰিব চৰ্চা কৰিব প্ৰচাৰ কৰিব পাৰিব কিতাপখন পৰৱৰ্তী সময়ত উপলব্ধ হোৱাৰ অকণমান উপলব্ধ হ'ব মই বৰপেটা সত্ৰৰ ওচৰত তাতো দিলোঁ আৰু মোৰ ইয়াত বিভিন্ন হেৰিত দি দিম মাধ্যমত দি দিম লাজগাত শংকৰদেৱ নামঘৰৰ লগত যোগাযোগ কৰিলোঁ নামঘৰতো পাব আমাৰ নামঘৰত কিতাপখিনি থাকিব এনেধৰণৰ আৰু যিখন আগতে মই গুৰুপন্থী লিখিছিলোঁ আপুনি জানে সেইখন কিতাপ ইয়াতে ৰাখিছে গতিকে এই নামঘৰটোতে মই অকণমান এটা লাইব্ৰেৰী সদৃশ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ এনেধৰণৰ গ্ৰন্থ যাতে ইয়াত উপলব্ধ হয় ৰাখিব পাৰোঁ শেষত এই আয়োজনটোৰ যিসকল ব্যক্তিয়ে সময় খৰচ কৰি আহিলে ইমান প্ৰশংসা উচ্চ বক্তব্য ৰাখিলে কৃতজ্ঞতাৰ এষাৰ কিবা নিশ্চয় সঁচাকৈ তেওঁলোকে আৰু বিশেষকৈ মই ধন্যবাদ দিব লাগিব গণেশগুৰি সাহিত্য সভাই এই কিতাপ তেওঁলোকে ক'লে যে মই আচলতে পৰিকল্পনাটো কেতিয়াবাৰ পৰা আছোঁ তেওঁলোকে আমাৰ প্ৰদীপ বৰ্মন আৰু আমাৰ ডেকাদাই ক'লে যে এনেই আমি আমাৰ সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশন হ'ব নহয় তাতে আপোনাৰ কিতাপ দুখন আমি কৰিম গতিকে মই আচলতে বহুত উৎসাহ পালোঁ যতীন ডেকা আৰু প্ৰদীপ বৰ্মনৰ ইমান হেঁপাহ যে আপোনাৰ কিতাপ দুখনে আমাৰ মেইন আকৰ্ষণ হ'ব লাগিব গতিকে ইমান হেঁপাহ কৰিছে সেইকাৰণে মই তেওঁলোককো ধন্যবাদ দিছোঁ সঁচাকৈ আৰু ৰাইজখিনিয়ে ইমান দূৰৰ পৰাও আহিছে আৰু শেষলৈ থাকি মোৰ কিতাপ দুখনৰ প্ৰতি যিটো আন্তৰিকতা দেখালে এইটোকে সঁচাকৈ বৰ ভাল লাগিলে ধন্যবাদ ধন্যবাদ ধন্যবাদ